ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব। আজিৰ ভিডিঅ'টো হৈছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে, যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ 11-12 ডিগ্ৰী MA যি পঢ়িব তাত এডমিশ্যন কৰিব। এডমিশ্যন কৰিব গ'লে আপোনালোকৰ ইউনিক আইডিটো লাগিব, সেইবাবে আপোনালোকে যদি যিকোনো চাৰ্ভাৰ কেফেত গ'লে আপোনাৰ 100-50 টকালৈ লৈ ল'ব। সেইবাবে আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে আপুনি 2-3 মিনিটৰ ভিতৰত কেনেকৈ ইউনিক আইডিটো বনাব পাৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেল প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে প্ৰথম আপোনালোকৰ মোৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি তাৰ ছাৰ্চ বাৰত মই লিখাৰ দৰে DHE ইউনিক আইডি বুলি লিখি ছাৰ্চ কৰিব। তাৰপিছত যোনটো প্ৰথম লিংক দিব সেই লিংকটোত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে লিংকটো ডিছক্ৰিপশ্যনত দি ৰাখিম, তাতে গৈ আপোনালোকে এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে জাষ্ট তলে অলপ স্ক্ৰল কৰি যাব, তলে স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা আপোনালোকে প্ৰথম অপশ্যনটো আছে যে ৰেজিষ্ট্ৰেশ্যন ইউনিক আইডি জেনেৰেশ্যন, এই ফৰ্মটোত ক্লিক কৰোঁ। এই ফৰ্মটোত ক্লিক কৰাৰ লগে লগে এটা ফৰ্ম আহি যায়, এই ফৰ্মটো ফিল কৰিব লাগিব। আপোনাৰ ফাৰ্ষ্ট নেমটো ইয়াত দিব লাগিব, মিডিল নেম থাকিলে ইয়াত দিব, তাৰপিছত লাষ্ট নেমটো ইয়াত দিব, তাৰপিছত আপোনাৰ দেউতাৰ নামটো ইয়াত দিব, তাৰপিছত আপোনাৰ মাৰ নামটো ইয়াত দিব, তাৰপিছত এটা মোবাইল নম্বৰ দি দিব, তাৰপিছত ইমেইল আইডি ইয়াত এটা দি দিব। এইখিনি দিয়াৰ পিছত তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থটো এই বক্সটোত দি দিব, তাৰপিছত জেণ্ডাৰ মেল ফিমেল যিটো সেইটো ছিলেক্ট কৰি ল'ব, তাৰপিছত ৰেজিষ্ট্ৰেশ্যন কি হয় সেইটো ইয়াৰ পৰা আপোনালোকে ইয়াত ক্লিক কৰি যি হয় সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে কাষ্টটো ইয়াত ক্লিক কৰি কাষ্টটো ছিলেক্ট কৰি ল'ব যিটো সেইটো, তাৰপিছত ইয়াত TGL EX TGL এইটো আছে যে আপোনালোকে ইয়াত ন বুলি ৰাখি দিব। তাৰপিছত আপোনাৰ PWD আছে যে ইয়াতো আপোনালোকে ন বুলি ৰাখি দিব, এই দুটা বস্তু ন বুলিয়ে ৰাখিব। তাৰপিছত আপোনাৰ ষ্টেটটো ছেলেকে থাকিব, তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো ইয়াত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্ট যোনটো হয় এইটো ভালদৰে চাই ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত চাব পাৰে এক্সামিশ্যন এজ কোৰ্ছ ইনফৰ্মেশ্যন, আপোনাৰ চেকিং এডমিশ্যন ফৰ, মানে আপুনি এতিয়া কিয়ত এপ্লাই কৰিব, ক্লাছ 12, 11 না ডিগ্ৰী না MA, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে যদি 11-12 হয় তেতিয়া প্ৰথম অপশ্যনটো ছিলেক্ট কৰিব, যদি ডিগ্ৰী হয় দ্বিতীয় অপশ্যনটো, যদি MA হয় তৃতীয় অপশ্যনটো ছিলেক্ট কৰিব। যিহেতু মই ডিগ্ৰী এইবাৰ নেক্সট আণ্ডাৰ গ্ৰেজুৱেট অপশ্যনটো ছিলেক্ট কৰি ল'ম দ্বিতীয়টো। চেকিং এডমিশ্যন ইয়াৰ ছেমিষ্টাৰ কোনটো ছেমিষ্টাৰ কৰিব ইয়াৰ পৰা ক্লিক কৰি সেই ছেমিষ্টাৰটো ছিলেক্ট কৰি ল'ব। ইয়াৰ পৰা ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড যোনটো হয় বা ফিফ্থ যিটো হয় এইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত লাষ্ট এক্সামিশ্যন পাছ, কোনটো লাষ্ট এক্সাম পাছ কৰিছে আপোনালোকে ইয়াত ক্লিক কৰি সেই অপশ্যনটো ছিলেক্ট কৰি ল'ব। যিহেতু BA ফাৰ্ষ্ট ছেমিষ্টাৰ যদি কৰে হাই ছেকেণ্ডেৰীটো আহিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, যদি আপুনি BA ফাৰ্ষ্ট ছেমিষ্টাৰ কৰিছে ক্লাছ 12 ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিব, যদি 11 কৰিছে তেতিয়া 10ৰটো দি দিব। তাৰপিছত আপোনাৰ বেংক একাউণ্ট ডিটেইল, বেংক একাউণ্ট ডিটেইলখন আহি যাব। প্ৰথমে আপোনাৰ বেংক একাউণ্ট হোল্ডাৰ নেম আপোনাৰ নামটো দি দিব, তাৰপিছত বেংক একাউণ্ট নাম্বাৰ আপোনাৰ বেংক একাউণ্ট নাম্বাৰটো দি দিব, তাৰপৰা আপোনাৰ আকৌ কনফাৰ্ম কৰিবৰ কাৰণে পুনৰ আকৌ কনফাৰ্ম বেংক একাউণ্ট নাম্বাৰটো ইয়াত দি দিব। তাৰপিছত বেংক নেম আপোনাৰ বেংকৰ নামটোকে ইয়াৰ বক্সত দি দিব, বেংক IFC কোড, বেংকৰ IFC কোডটো দি দিব। পুনৰ কনফাৰ্ম কৰিবৰ কাৰণে কনফাৰ্ম বেংক IFC কোড ইয়াত দি দিব। এইখিনি দিয়াৰ পিছত আপোনালোকে অলপ স্ক্ৰল কৰিব, স্ক্ৰল কৰি সেই আপোনালোকে ইয়াত এটা বক্স চাব, এই বক্সত আপোনালোকে টিক লগাব, টিক লগাই আপোনালোকে পুনৰ আকৌ ফৰ্মখন ভালদৰে চেক কৰি চাব। আপোনাৰ ফৰ্মখন কিবা ভুল হৈ গ'ল নেকি ভালদৰে চেক কৰি আপোনালোকে তললৈ স্ক্ৰল কৰি ইয়াত এটা অপশ্যন চাব পাব আপোনালোকে ছাবমিট বুলি, এই ছাবমিট বুলি অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ছাবমিট হৈ যাব আৰু আপোনালোকে এইদৰে এটা অপশ্যন আহি যাব, আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব। চাব পাৰে ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল, আপোনালোকে ইয়াত যে চাব পাৰিছে ডাউনলোড একনলেজমেণ্ট, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। এনেকৈ আপোনালোকে অতি সহজে আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে এপ্লাই কৰি ল'ব পাৰিব। আৰু পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।